আজি আমি আলোচনা কৰিম গাড়ীখনৰ হেণ্ডব্ৰেকডালৰ ওপৰত। এই হেণ্ডব্ৰেকডাল আপোনাৰ গাড়ীখনৰ ড্ৰাইভাৰ সিটৰ বাওঁ হাতলৈ থাকে আৰু এই হেণ্ডব্ৰেকডালৰ লগত সদায় আপোনাৰ গাড়ীখনৰ পাছৰ চকাকেইটাক সংযুক্ত কৰা থাকে। সন্মুখৰ চকাৰ লগত অৰ্থাৎ ফ্ৰণ্টৰ চকাকেইটাৰ লগত হেণ্ডব্ৰেকডালৰ কোনো সম্পৰ্ক নাথাকে। হেণ্ডব্ৰেকডাল লগাবলৈ হ'লে আপোনাৰ বাওঁ হাতেৰে এই হেণ্ডব্ৰেকৰ লিভাৰডাল ওপৰলৈ টানি ধৰিব লাগিব, তেতিয়া হেণ্ডব্ৰেক লাগিব অৰ্থাৎ পাছৰ চকাত ব্ৰেক লাগিব আৰু ৰিলিজ কৰাৰ সময়ত পুনৰ আপুনি এই লিভাৰডাল বাওঁ হাতেৰে ওপৰলৈ অলপ টানি ধৰি তাৰ একেবাৰে মূৰত থকা নবটো বুঢ়া আঙুলিৰে টিপা মাৰি ধৰি তললৈ ঠেলি দিলে ই ৰিলিজ হ'ব। হেণ্ডব্ৰেকডালৰ তিনিটা নাম আছে: হেণ্ড ব্ৰেক, পাৰ্কিং ব্ৰেক আৰু ইমাৰ্জেঞ্চি ব্ৰেক। হাতেৰে ব্যৱহাৰ কৰাৰ বাবে ইয়াৰ নাম হেণ্ড ব্ৰেক, পাৰ্কিঙৰ সময়ত ব্যৱহাৰ হোৱাৰ বাবে ইয়াৰ নাম পাৰ্কিং ব্ৰেক আৰু ইমাৰ্জেঞ্চি সময়ত ব্যৱহাৰ হোৱাৰ বাবে ইয়াৰ নাম ইমাৰ্জেঞ্চি ব্ৰেক। হেণ্ডব্ৰেকডাল আমি কি কাৰণত ইউজ কৰোঁ? হেণ্ডব্ৰেকডাল তিনিটা কাৰণত ইউজ কৰোঁ। পাৰ্কিঙৰ কাৰণে আমি ইউজ কৰোঁ, অৰ্থাৎ যেতিয়া আমি গাড়ী এখন পাৰ্কিং কৰি ৰাখোঁ তেতিয়া আমি গাড়ীখনৰ গিয়াৰবিলাক নিউট্ৰেল কৰি ৰাখোঁ আৰু নিউট্ৰেল কৰি ৰখাৰ কাৰণে তলৰ চকাকেইটা ফ্ৰী হৈ থাকে। যদিহে ঠাইটুকুৰা এঢলীয়া হয় গাড়ীখন অলপ সুবিধা পালেই তাৰ পৰা মুভ হ'ব পাৰে, গতিকে যাতে গাড়ীখন লৰচৰ নহয় তাৰ কাৰণে আমি হেণ্ডব্ৰেকডাল টানি ৰাখোঁ। দ্বিতীয়তে, আপোনাৰ গাড়ীখন যদি এঢলীয়া ঠাইত পাৰ্কিং কৰি ৰাখিব বিচাৰিছে বা সেই পাৰ্কিং কৰি থোৱা গাড়ীখন এঢলীয়া ঠাইৰ পৰা নিব বিচাৰিছে তেতিয়াও হেণ্ডব্ৰেকডাল ইউজ কৰা হয়। অৰ্থাৎ হেণ্ডব্ৰেক আমি তিনিটা কাৰণত ইউজ কৰোঁ: পাৰ্কিঙৰ সময়ত আৰু ষ্টাৰ্টিং এণ্ড ষ্টপিং অন এ শ্লপ। জোৰেৰে গৈ থকা গাড়ীখনত কেতিয়াও আপুনি হেণ্ডব্ৰেকডাল নামাৰিব, কাৰণ হেণ্ডব্ৰেকডালক আপুনি ইমাৰ্জেঞ্চি ব্ৰেক বুলি ভুল নুবুজিব। কাৰণ কিয়, আমি কেতিয়াবা এনেকুৱা ধৰণৰ এক্সিডেণ্ট দেখোঁ, ছাপ'জ খুব জোৰেৰে এখন গাড়ী গৈ আছিল, হঠাতে গাড়ীখন কোনোবা এটা দ খাৱৈত উফৰি পৰিলগৈ। দ্বিতীয়তে, এনেকুৱা এক্সিডেণ্টটো আমি দেখিছোঁ য'ত জোৰেৰে গৈ থকা গাড়ীখন হঠাতে পথালিকৈ গৈ কোনোবা এজোপা প্ৰকাণ্ড গছত জোৰেৰে খুন্দা মাৰিলে। আৰু তৃতীয়তে, এনেকুৱা এক্সিডেণ্টো আমি দেখিছোঁ হঠাতে গাড়ীখন পথৰ ওপৰতে কেইবা লুটি খাই বাগৰি পৰিলে। বা আমি এনেকুৱা এক্সিডেণ্টো দেখিছোঁ, ধৰি লওক এখন গাড়ী গুৱাহাটীলৈ গৈ আছিলে, হঠাতে গাড়ীখন পুনৰ নগাঁওমুখী অৰ্থাৎ যিটো দিশৰ পৰা গৈ আছিলে সেই দিশলৈ ঘূৰি গ'ল। অৰ্থাৎ তেনেকুৱা এক্সিডেণ্টো আমি দেখিছোঁ। ইয়াৰ মূলতে হ'ল হেণ্ডব্ৰেকৰ ব্যৱহাৰ। কাৰণ বহুতে কি কৰে, এই হেণ্ডব্ৰেকডালক ইমাৰ্জেঞ্চি ব্ৰেক বুলি ভুল কৰে। আৰু যদি জোৰেৰে গৈ থকা গাড়ীখনত হেণ্ডব্ৰেকডাল মাৰি দিয়া হয় তেতিয়াহ'লে কেনেধৰণৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে? ধৰি লওক আপোনাৰ গাড়ীখন 100 বা 120ত মুভ হৈ আছিলে আৰু 120ত যেতিয়া মুভ হৈ আছিলে আপোনাৰ গাড়ীখনৰ চাৰিওটা চকা একে স্পীডত অৰ্থাৎ 120তে মুভ হৈ আছিলে। যেতিয়া হেণ্ডব্ৰেকডাল আপুনি হঠাতে টানি দিলে, হঠাতে গাড়ীখন ষ্টপ কৰিবৰ কাৰণে বা ব্ৰেক ফেইল হৈ যোৱাৰ কাৰণে আপুনি যদি হেণ্ডব্ৰেকডাল টানি দিলে, তেতিয়া কি হয়, এই 120ত মুভ হৈ থকা চকাকেইটাৰ দুটা চকা অৰ্থাৎ পাছৰ চকাকেইটা ৰৈ যাব, ষ্টপ হ'ব আৰু ফ্ৰণ্টৰ কেইটা সন্মুখৰ কেইটা মুভিঙত থাকিব 120ত, যাৰ কাৰণে আগৰ কেইটা ঘূৰি থাকিব, পাছৰ কেইটা চুচৰি যাব আৰু এনে পৰিস্থিতিত আপোনাৰ গাড়ীখন ইমবেলেঞ্চ হ'ব। সম্পূৰ্ণ আপোনাৰ হাতৰ পৰা গাড়ীখন কণ্ট্ৰলৰ বাহিৰত গুচি যাব, যাৰ কাৰণে গাড়ীখনে যিফালে সুবিধা পাব সিফালে গতি কৰিব। গতিকে বন্ধুসকল, গৈ থকা গাড়ী এখনত বা জোৰেৰে চলাই থকা গাড়ী এখনত কেতিয়াও হেণ্ডব্ৰেক নামাৰিব। হেণ্ডব্ৰেকডালক আপোনালোকে ইমাৰ্জেঞ্চি ব্ৰেক বুলি নাভাবিব আৰু নেভাৰ ইউজ হেণ্ডব্ৰেক ইন মুভিং কাৰ। সদায় হেণ্ডব্ৰেকডালৰ ইউজ আৰু আমি জানিলোঁ, গতিকে হেণ্ডব্ৰেকডাল আপোনালোকে যাতে ইমাৰ্জেঞ্চি ব্ৰেক বুলি ভুল নকৰি ডাঙৰ বিপদত নপৰে তাৰ কাৰণে মই আপোনালোকক অনুৰোধ কৰিছোঁ। গতিকে হেণ্ডব্ৰেকডাল আমি ব্যৱহাৰ কৰিবলৈ শিকিব লাগিব। আজি আমি হেণ্ডব্ৰেকৰ ওপৰত যথেষ্টখিনি কথা গম পালোঁ আৰু ভৱিষ্যতে এনেকুৱা ধৰণৰ আমি ভিডিঅ' বনাই থাকিম আৰু যাতে আমি সমাজত এক্সিডেণ্টৰ সংখ্যাটো ৰোধ কৰিব পাৰোঁ। কাৰণ কিয়, যিবিলাক ঘৰত এক্সিডেণ্ট হৈছে তেওঁলোকে ইয়াৰ সাৰমৰ্মটো বুজি পায়, তেওঁলোকৰ দুখবিলাক তেওঁলোকেই বুজিব। গতিকে আমি যাতে সেই এক্সিডেণ্টটো সমাজৰ পৰা অলপ হ'লেও ৰোধ কৰিব পাৰোঁ তাৰ স্বাৰ্থতে এই ভিডিঅ'বিলাক বনাইছোঁ। গতিকে আপোনালোকে ভৱিষ্যতলৈকে যাতে এই ভিডিঅ'বিলাক চাই তাৰ কাৰণে মই আপোনালোকক অনুৰোধ কৰিছোঁ। ধন্যবাদ।